And dear students and friends, welcome to back my channel Jyoti classroom. Aji tumalokor karone eta important video loi ahilu aru ajire video tu prostut korisu Assam direct recruitment 2022 gate 3 exam or porot aha koru ei video tur jote tumaloke nichoy kichu prokritto hobo pariba bolasun aji amare bohu bikalpa dharmi prashno uttor homu discuss koru. At a question number one, not a sesua, Bharati Hongbitan Rasana, Upo Homiti Hodes of a Potom Graki of Homia Bekti Kunasil answer, Sayed Mohammed Sadullah. The number Tolor Kungraki Bekti of Homer Mokamonti is a Bekajaval Gohan Kora Homer, Bidhan Hover Hodeson, a still answer, Bimola Prohat Soliha. Question number two of Homer Potom Kono Congress Hon Milito Sorkar Karnit the Cotton Hazil, answer, Sayed Mohammed Sadullah. More Potom Kono Congress is under the Dolor Sorkar Kimans and Cotton Hazil, answer. Onesahotrosonot. Tarnix as a Homer Potomcon or Congress or Karamok Comedy Graki Kunasil and Sir Gula Borbora. Question number five, Sarin Homer Potom Rajapal Garpi Kunasil and Sir Salad Mohammed Akbar Hyderi. Question number six, Sadino Homer, Protom Mokomonti Graki Kunasil and Sir Gopinat Bordole. Question number seven, Sadinuta Agot of Homer Potom Mokomonti Graki Kunasil and Sir Suit Sir Mohammed Sadullah. Question number 8, Pratham Ahomiya Rajyapal kun asil? Answer, Bishnu Ram Medhi. Question number 9, Pratham Ahomiya Rashtrapati garaki kun asil? Answer, Fakhruddin Ali Ahmed. Question number 10, Ahomar Pratham Mohila Mukhyamantri garaki kun asil? Answer, Syed Anwara Taimur. Question number 11, Ahomar Pratham Mohila Mantri garaki kun asil? Answer, Boneli Khongmen. Question number 12, Ahomar Pratham Mohila Bitra Mantri garaki kun asil? Answer, Ajanta Neog. Ahomar Pratham Mohila Pitra Monti Goraki Kunhoi, answer Ozanta Nyuk. Question number 13, not a Sahom, Bidhan Hoverahon Kekon, answer Hosab Biscon. Question number 14, Ahomar Luko Hoverahon Kekon, answer Sedokon. Question number 15, Ahomar Raja Hoverahon Kekon, answer Hotcon. Question number 16, Ahom Bidhan Hover Mote Hosab Bista, Homostir Antrokotono, Hosita Zatir Hoddes, Serve Hongro Kita Homostir Hankakiman, answer Hotta. Question number 17, Ahom Bidhan Hover Mote Hosab Bista, Homosti Vitakun Kita, Homosti Onofosita, Zonazati Hodder Server Hunger Kita, Sensor Said Dota. Question number 18, Ahomar Sazanogosti Hom Prodair Potom Graki Mohila Monti Namki, Rupom Kurmi. Question number 19, Kendia Sokarot, Ahomar Potom Monti Hover Hodder Sakuna Silencer, Suren Burhaguhain. Question number 20, Horbo Potom Hartor, Kendia Monti Hobot of Homia, Mohila Monti Kunasil and Sarenuka de Biborkotoki. Question number 21, Ohom Bidhan Hover Protom Mohila Upat Kagaraki Kunasil, Boneli Kongmen. 22, Ohomot Potom Barbarastropati Honki Manson of Bolobot Krahasil, Uneson of Hisonot. 23, Ohomot Dito Barbarastropati Honki Bolobot Hisil, Uneson of Boysonot. 24, Hong Bidhan had to host Oralis Ek, Arduhopo Hot to do Onoset on a career host, Onohosti to Lektoka Sait, Tokita Zilapa, Honorable Bekundan, Prohonic Murubik, Behe Komodapodan Krahus and Sarajapalok. Question number 25, Onohosita Zati Zanatarin and Pispra Zati Loko Bakora on Solar Website, Trohon Pobot, Tonobevosta Korobra Behe Komodakar Hotter Sensor, Japaler Hotter. 26, ভারতীয় সংবিধানৰ কিমান নং অনুচ্ছেদ মতে ৰাজ্যিক বিধানসভাৰ সৰ্বোচ্চ আৰু সৰ্বনিম্ন সদস্য সংখ্যা নিৰ্ধাৰণ কৰা হৈছে আনসার 170 নং অনুচ্ছেদ মতে 27 বিধানসভাৰ অধ্যক্ষ কোনে নিৰ্বাচন কৰে আনসার বিধানসভাৰ সদস্যসকলে 28 অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল 1985 চনৰ 15 আগষ্টত 29 অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শহীদ কোন আছিল আনসার পিয়লি ফুকন 30 বিধানসভাৰ অধিবেশন অনুষ্ঠিত কৰিবৰ বাবে কিমান সংখ্যক সদস্য উপস্থিত থাকিব লাগে 1.1 31 জাতীয় কংগ্ৰেছৰ সভাপতি পদত অধিষ্ঠিত হোৱা প্ৰথম গৰাকী অসমীয়া ব্যক্তিৰ নাম কি আছিল দেৱকান্ত বৰুৱা 31 1930 চনত অনুষ্ঠিত লণ্ডনৰ ঘূৰণীয়া মেজ মিলত প্ৰতিনিধিত্ব কৰা অসমীয়া ব্যক্তি গৰাকী কোন আছিল Answers on the Dorburua 32 acre hatiti over Babini Bassetta soccer of Homer Mukamati Grakikun Asil, Torun Gogoi 33 Tolakun Guraki, Biokti Dubarka Mukamati Potato District of Biokti Nohoi, Kahops on the Gogoi 34 of Homer Potom Graki Rajapalanam Kiasil, Henry Joseph Twinam 35 Uneso Untris Sonar, Bebos Tak Hovapoloi, Hovalu Nibassetta Hoymonti Topotla Kura Homey Biokti Grakikun Asil, Kona Glalburua 36 অসমৰ কোন গৰাকী ব্যক্তিয়ে প্ৰথম গৰাকী অসমীয়া ৰাজ্যপাল ৰূপে তামিলনাডুৰ 1958 চনৰ কাৰ্যনিৰ্বাহ কৰিছিল আনসার বিষ্ণু ৰাম মেধি 37 তলৰ কোন গৰাকী প্ৰখ্যাত অসমীয়া ৰাজনীতিবিদ অসমীয়া ভাষা সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ ওপৰত অসম সাহিত্য সভাৰ সভাপতিৰ পদ
অলংকিত কৰিছিল? এনচাৰ হেম বৰুৱা। ৰাজ্যপালৰ নিযুক্তিৰ বিষয়ে সংবিধানৰ কিমান নং অনুচ্ছেদত উল্লেখ আছে? এনচাৰ 346 নং অনুচ্ছেদত 39। ৰাজ্যপাল হ'বৰ বাবে নিম্নতম বয়স কিমান হ'ব লাগে? এনচাৰ 35 ইয়াৰ্ছ। কোৱেশ্যন নম্বৰ 40, মুখ্যমন্ত্ৰী কোনে নিযুক্তি দিয়ে? বিশ্ববিদ্যালয়সমূহৰ আচাৰ্য হ'ল এনচাৰ ৰাজ্যপাল। 43, বিশ্ববিদ্যালয়সমূহৰ উপাচাৰ্যসকলক নিযুক্তি দিয়ে কোনে? এনচাৰ ৰাজ্যপালে। 44, উচ্চ ন্যায়ালয়ৰ বিচাৰপতিসকলক কোনে নিয়োগ কৰে? এনচাৰ ৰাজ্যপালে। 45, বিধানসভাৰ অধিৱেশন আহ্বান ভংগৰ স্থগিত কৰাৰ ক্ষমতা কাৰ ওপৰত ন্যস্ত কৰা হৈছে? এনচাৰ ৰাজ্যপালৰ ওপৰত। 46, ৰাজ্যিক প্ৰশাসনৰ মুৰব্বী কোন? এনচাৰ ৰাজ্যপাল। 47, ৰাজ্যপালৰ নিযুক্তি কোনে দিয়ে? এনচাৰ ৰাষ্ট্ৰপতিয়ে। 48, মুখ্যমন্ত্ৰীৰ কাৰ্যকাল কিমান বছৰ? 5 বছৰ। 49, মন্ত্ৰী পৰিষদৰ কাৰ্যকাল কিমান? 5 বছৰ। 50, মুখ্যমন্ত্ৰীক ৰাজ্যপালে নিযুক্তি দিয়ে সংবিধানৰ কিমান নং অনুচ্ছেদ মতে? এনচাৰ 166 এক নং অনুচ্ছেদ মতে। 51, ৰাজ্যিক মন্ত্ৰীসভাৰ বৈঠকত সভাপতিত্ব কোনে কৰে? মুখ্যমন্ত্ৰীয়ে। 52, মুখ্যমন্ত্ৰী আৰু অন্যান্য মন্ত্ৰীসকলে কাৰ্যভাৰ গ্ৰহণ কৰাৰ আগতে শপত গ্ৰহণ কৰিব লাগে কাৰ ওচৰত? এনচাৰ ৰাজ্যপালৰ ওচৰত। 53, বিধানসভাৰ নিম্নতম সদস্য সংখ্যা কিমান হ'ব লাগে? এনচাৰ 60 জন। 54, বিধানসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান হ'ব লাগে? এনচাৰ 500 জন। 55, সাধাৰণতে কিমান সংখ্যক ভোটাৰক লৈ বিধানসভাৰ একোটা সমষ্টি গঠিত হয়? এনচাৰ 75,000। 56, ৰাজ্যিক বিধানসভাৰ সদস্যৰ ন্যূনতম বয়স কিমান হ'ব লাগে? এনচাৰ 25 বছৰ। 57, বিধানসভা কোনে পৰিচালনা কৰে? এনচাৰ অধ্যক্ষই। 58, অধ্যক্ষৰ অনুপস্থিতিত কোনে বিধানসভাৰ কাম পৰিচালনা কৰে? এনচাৰ উপাধ্যক্ষই। 59, বিধানসভাৰ অধ্যক্ষৰ কাৰ্যকাল কিমান? 5 বছৰ। 60, উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে কিমান বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে? এনচাৰ 65 বছৰ বয়সত। 61, অসমৰ প্ৰথম উচ্চ ন্যায়ালয় গুৱাহাটী হাইকোৰ্ট কিমান চনত স্থাপিত হৈছিল? 1947 চনত। 62, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া ন্যায়াধীশজন কোন আছিল? এনচাৰ পাৰ্বতী কুমাৰ গোস্বামী। 63, অসমৰ প্ৰথমজন উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কোন আছিল? এনচাৰ হলিৰাম ডেকা। 64, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি লাভ কৰা প্ৰথম অসমীয়া ব্যক্তিগৰাকী কোন আছিল? এনচাৰ ৰঞ্জন গগৈ। 65, অসমৰ মহিলা স্বাধীনতা সংগ্ৰামীসকলৰ আগৰণুৱা আৰু কাৰাবৰণ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল? এনচাৰ চন্দ্ৰপ্ৰভা শইকীয়ানী। 66, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশগৰাকী কোন আছিল? এনচাৰ মীৰা শৰ্মা। 67, অসমৰ পুৰণি স্বীকৃতিপ্ৰাপ্ত আঞ্চলিক দলটোৰ নাম কি আছিল? অসম গণ পৰিষদ। 68, অসম গণ পৰিষদৰ জন্ম হৈছিল 1985 চনত। 69, গাঁও পঞ্চায়তৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান? 10 জন। 70, অসমত কিমানখন গাঁও পঞ্চায়ত আছে? এনচাৰ 2,483খন। 71, অসম পঞ্চায়তী ৰাজ আইন কেতিয়া পাছ কৰা হৈছিল? এনচাৰ 1994 চনত। 72, 1994 চনৰ আইনৰ আগতে অসমত কিমান চনত পঞ্চায়তী ৰাজ আইন আছিল? এনচাৰ 1983 চনত। 73, 1994 চনৰ পঞ্চায়তী ৰাজ আইনে কেইতৰপীয়া পঞ্চায়তৰ ব্যৱস্থা কৰিছে? এনচাৰ 3তৰপীয়া। 74, অসম পঞ্চায়ত আইনে ৰাজ্যপালৰ সন্মতি পায় 1994 চনৰ 5 মে'ত। 75, জিলা পৰিকল্পনা সমিতি গঠন কোনে কৰে? এনচাৰ ৰাজ্য চৰকাৰে। 76, গাঁও পঞ্চায়তৰ সভাপতিসকলৰ কাৰ্যকাল কিমান বছৰ? 5 বছৰ। 77, 1994 চনৰ পঞ্চায়ত আইন অনুসৰি গাঁও পঞ্চায়ত সভাৰ থূল হ'বলৈ সদস্যৰ প্ৰয়োজন হয় কিমান সংখ্যক? এনচাৰ মুঠ সদস্য 1/3। 78, 1994 চনৰ পঞ্চায়ত আইন মতে গাঁও পঞ্চায়তত সভাত কমে এখন বহিব লাগে দুমাহত। 79, 1994 চনৰ পঞ্চায়ত আইন অনুসৰি আঞ্চলিক পঞ্চায়ত গঠন হ'ব উন্নয়ন খণ্ডত। 80, 1994 চনৰ পঞ্চায়ত আইন অনুসৰি আঞ্চলিক পঞ্চায়তৰ সভাপতিক নিৰ্বাচন কোনে কৰে? এনচাৰ আঞ্চলিক পঞ্চায়তৰ নিৰ্বাচিত সদস্যসকলে। 81, 1994 চনৰ পঞ্চায়ত আইন অনুসৰি আঞ্চলিক পঞ্চায়তৰ কাৰ্যকাল কিমান বছৰ? 5 বছৰ। 82, 1994 চনৰ পঞ্চায়ত আইন অনুসৰি জিলা পৰিষদৰ কাৰ্যকাল কিমান? এনচাৰ 5 বছৰ। 83, সভাপতি নিৰ্বাচনৰ বাবে কোনে জিলা পৰিষদৰ সভা আহ্বান কৰে? এনচাৰ উপায়ুক্তই। 84, জিলা পৰিষদৰ কৰ্ণধাৰ সমিতিৰ সদস্যৰ সংখ্যা কিমান? এনচাৰ 4। 85, জিলা পৰিষদৰ বাজেট কোনে প্ৰস্তুত কৰে? এনচাৰ জিলা পৰিষদে। 86, গুৱাহাটী পৌৰ নিগম কোন বছৰত স্থাপন কৰা হৈছিল? 1970 চনত। পৌৰ নিগম আইন কেতিয়া পাছ কৰা হৈছিল? 1969 চনত। 88, অসমত পৌৰ নিগম থকা নগৰ কেইখন? এনচাৰ এখন। 89, অসমত পৌৰসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান? 30। 90, গুৱাহাটী পৌৰ নিগম কেতিয়া স্থাপন কৰা হৈছিল? 1974 চনত। 91, পৌৰ নিগমৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান? 60 জন। 92, পৌৰ নিগমৰ প্ৰধানজনক কি বুলি কোৱা হয়? এনচাৰ মেয়ৰ। 93, পৌৰ নিগমৰ কাৰ্যকাল কিমান? এনচাৰ 5 বছৰ। 94, পৌৰ নিগমৰ মেয়ৰৰ কাৰ্যকাল কিমান? এনচাৰ 5 বছৰ। 95, পৌৰসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান? 30 জন। 96, বৰ্তমান পৌৰসভাৰ কাৰ্যকাল কিমান? 5 বছৰ। 97, নগৰ সমিতিৰ কাৰ্যকাল কিমান? 5 বছৰ। 98, কিমান চনত স্বায়ত্তশাসিত ব্যৱস্থা অসম ভৈয়াম জনজাতি অঞ্চললৈ সম্প্ৰসাৰণ কৰা হৈছিল? 2003 চনত। 99, স্বায়ত্তশাসিত অঞ্চলসমূহ কাৰ বাবে? এনচাৰ জনজাতিৰ বাবে।
হানড্রেড কিমানতম সংশোধনী যোগেদি কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্ব পৰিষদলৈ অতিৰিক্ত ক্ষমতা অৰ্পণ কৰা হৈছে এনচাৰ বিৰাল্লিছ কিমান চনত কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ স্বায়ত্ব শাসন পৰিষদলৈ অতিৰিক্ত ক্ষমতা অৰ্পণ কৰা হৈছে এনচাৰ 1985 চনত হানড্ৰেড টু ষষ্ঠ অনুসূচীৰ কিমানতম সংশোধনীৰ যোগেদি বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদলৈ ক্ষমতা হস্তান্তৰিত কৰা হৈছিল এনচাৰ 44তম হানড্ৰেড থ্ৰী কিমান চনত বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদলৈ ক্ষমতা হস্তান্তৰ কৰা হৈছিল 2003 চনত হানড্ৰেড ফ'ৰ মুঠ কিমানটা বিষয় বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদলৈ হস্তান্তৰিত কৰা হৈছিল 40টা হানড্ৰেড ফাইভ মুঠ কিমানটা অতিৰিক্ত বিষয় কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদলৈ হস্তান্তৰ কৰা হৈছে এনচাৰ 15টা হানড্ৰেড ছিক্স ষষ্ঠ অনুসূচীৰ অধীনত জিলা পৰিষদসমূহৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান এনচাৰ 30 হানড্ৰেড ছেভেন বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টত জিলা পৰিষদৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান আছিল 40জন হানড্ৰেড এইট বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টৰ জিলা পৰিষদত অবড়োসকলৰ কিমানখন আসন সংৰক্ষিত এনচাৰ 5খন হানড্ৰেড নাইন বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টত ৰাজ্যপালে কিমানজন সদস্য জিলা পৰিষদলৈ মনোনীত কৰে এনচাৰ 5জন এয়া আছিল আজি তোমালোকৰ বাবে মই প্ৰস্তুত কৰি দিয়া জিকাৰ ভিডিঅ' আশা কৰোঁ তোমালোকে নিশ্চয় ভিডিঅ'টো ভাল পাবা যদি মোৰ ভিডিঅ'টো ভাল পোৱা প্লিজ ছাবস্ক্ৰাইব লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা থেংকছ ফৰ ৱাটছিং মাই ভিডিঅ'